গ্রামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীৰ পাছতেই এইবাৰ অল আসাম কমিউনিটি ৰিসোর্স পার্সন কাউন্সিলৰ কৰ্মবিৰতি আৰু অৱস্থান ধৰ্মঘট। মাহেকীয়া পাৰিতোষিক নিয়মীয়াকৰণ, পাৰিতোষিক 15,000 বৃদ্ধি, বিনামূলীয়া চিকিৎসা, লেপটপ প্ৰদান আদি বিভিন্ন দাবীৰে জুৰীয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত জীৱিকা সখীসকলে কৰ্মবিৰতি আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। জীৱিকা সখীসকলৰ কষ্টৰ পৰিৱৰ্তে পাৰিতোষিক তেনে সামান্যৰ লগতে পাৰিতোষিক নিয়মীয়া নোহোৱাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। ইফালে জীৱিকা সখীসকল তেনে সাধাৰণ পৰিয়ালৰ হোৱা বাবে চিকিৎসাৰ ক্ষেত্ৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, যাৰ বাবে চৰকাৰক তেওঁলোকৰ দাবীসমূহ মানি ল'বলৈ আহ্বান জনাই জীৱিকা সখীসকলে কৰ্মবিৰতি আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। আমাৰ মানে মাহেকীয়া যিটো পৰিতোষী হয় সেইটো খুব কম আমাৰ কষ্টতকৈ, মানে সেইটো আমি বৃদ্ধিৰ কাৰণে দাবী জনাইছোঁ চৰকাৰক আৰু নিয়মীয়াকৰণ কৰিবৰ কাৰণে। মানে আমাৰ কি হয়, অনাৰিয়াম চিষ্টেমটো দুজনী মানে বেছিকৈ পায়, দুজনী মানে কমকৈ পায়, সেই সময়খনত আমাৰ বেয়া লাগে। গতিকে নিয়মীয়াকৰণ হ'লে আমি সকলোৱে সমান, যিহেতুকে সমানে আমি পৰিতোষীটো পালে আমি সন্তুষ্ট হওঁ। লাগিলে আমাক কমকেই দিয়ক, আমাৰ পৰিমাণটো লাগিলে কমেই দিয়ক, কিন্তু নিয়মীয়াকৰণ কৰক আৰু মানে সেইটো ফিক্স কৰক, আমি সেইটোৰ ওপৰত দিছোঁ। আৰু এতিয়া কি হয়, আমি জীৱিকা সখীসকলৰ দুখীয়া হয়, আমাৰ বেমাৰ আজাৰ হ'লে আমাৰ মানে চিকিৎসাৰ ক্ষেত্ৰত খুব অসুবিধা হয়। গতিকে আমাৰ যদি সেইটো ফালৰ পৰা কিবা এটা সুবিধা দিয়ে চৰকাৰে, আমি ভাল পাওঁ। আৰু লগতে মাজে মাজে আমাৰ ছাৰ্ভেবোৰ আহে, EOL আহে, তাৰপাছতে মিছন অন্তদয়া আহে, VPRP আহে, সেইবোৰ আমি কি কৰোঁ, মোবাইলত কৰিব লগা হয়। এতিয়া কিছুমানৰ দামী মোবাইল নাথাকে আৰু ঘপককৈ দামী মোবাইল আমি ল'বও নোৱাৰোঁ, আৰু ইমান মানে হেৰিবোৰ ছফ্টৱেৰবোৰ ইমান বেছি হাৰ্ড হৈ যায়, আমাৰ কিছুমান কি হয় মোবাইলত কামেই নকৰে। গতিকে সেইটোৰ ওপৰত আমি এটা লেপটপৰ দাবী কৰিছোঁ প্ৰতিজনী জীৱিকা সখীৰ আণ্ডাৰত। আমি এইটো কৰ্মবিৰতি ৰাখিছোঁ, আমাৰ যিটো আমি যি কৰ্ম কৰি আছোঁ এইটো জীৱিকা সখী যিটো কাম কৰি আছোঁ আজি 13 চনৰ পৰা কৰি আছোঁ, কিন্তু আজিলৈকে আমি কিবা তেনেকুৱা কিবা আমাৰ প্ৰমাণ পত্ৰ এতিয়ালৈকে পোৱা নাই। বা আমি যিটো মাহেকীয়া চেলাৰি, এইটো মাহেকীয়া আমি অনেৰিয়ামহে বনাই দিওঁ, সেইটোৰ ওপৰত কামৰ বেচিছত পইচা পাওঁ, সেইটো আমাৰ নিয়মীয়া হ'ব লাগে। আৰু এইটো আমাৰ ফিক্স যিটো আমাৰ দৰমহা সেইটো আমাৰ ডাইৰেক্ট আমাৰ একাউণ্টত দিব লাগে, কিন্তু আমি এনেকৈ অনেৰিয়াম বনাই পেলাই আমাৰ অসুবিধা হয় আৰু বহুত কাম থাকে, সেইটো বিনিময়ত আমি আমাৰ প্ৰাপ্যটো নাপাওঁ, যাৰ কাৰণে আমি কৰ্মবিৰতি ৰাখিছোঁ। যেতিয়ালৈকে আমি নগৰ পৰা নেকিবুদ্দিনৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7। বাতৰিৰ নামত মছলা কিমান চাব, কিমান শুনিব ডাঙৰ চিঞৰ, খবৰৰ নামত নহয় চিঞৰ, আমি প্ৰতিজ্ঞাবদ্ধ। লুইতৰ পৰা বৰাকলৈ আমি দিম তথ্যভিত্তিক শুদ্ধ খবৰ। শূন্য চিঞৰ, শুদ্ধ খবৰৰ বাবে চাই থাকিব নিউজ ষ্টাৰ 7।